আজি কেইদিনমান হল যে পৰীক্ষা পাতিছো ইন্টারনেট কিয় বন্ধ কৰি মানুহে এটো চিন্তা কৰিব লাগে যে 40,000 লৰা ছোৱালীয়ে টকা পয়সা নিদিয়া কৈ চাকৰি পাব তাতকৈ আমাৰ সমাজত ডাঙৰ কথা কি হ'ব ঠিক আছে দুঘণ্টা ইন্টারনেট বন্ধ কৰি দিলো মোৰ লৰা ছোৱালীৰ কাৰণে অসমতো ইন্টারনেটটো থাকিব লাগে বুলিতো কোনো কথা নাছিল এয়ারটেল বন্ধ নহয় কেতিয়াবা তেওঁলোকৰ কাৰিকৰী বিজুতিৰ কাৰণে রিলায়েন্স বন্ধ নহয় কেতিয়াবা কাৰিকৰী বিজুতিৰ বাবে মোৰ লৰা ছোৱালীৰ ভৱিষ্যতৰ কাৰণে চৰকাৰে কিয় বন্ধ কৰিব লাগে মই নিজেই বন্ধ কৰি থৈ দিছো বোলে উবেৰ ওলাৰ ক্ষতি হৈছে তেওঁলোকে বুজি নাপায় যে আটাইতকৈ লাভ হৈছে উবেৰ ওলাৰ কাৰণ উবেৰ ওলাৰ লৰা ছোৱালীয়ে টকা পইচা নিদিয়াকৈ চাকৰি পাব কাৰণ উবেৰ ওলাৰ ড্ৰাইভাৰক লাখ টকা ঘোষ দিব পৰা তেওঁলোকৰ শক্তি নাই এই যে আমি ইন্টারনেট বন্ধ কৰিছো উবেৰৰ কাৰণে কৰিছো ওলাৰ কাৰণে কৰিছো ৰিক্সা চালকৰ কাৰণে কৰিছো ঠেলা চালকৰ কাৰণে কৰিছো কৃষকৰ কাৰণে কৰিছো কাৰণ তেওঁলোকে ৰাকেশ পালক 16 লাখ টকা 20 লাখ টকা দি চাকৰি লোৱাৰ সক্ষমতা তেওঁলোকৰ নাই গতিকে এইখন হল নতুন সমাজ আমি এখন নতুন অসম নির্মাণ কৰিব খুজিছো যত বিদ্যাঞ্জলি হব যত দরিদ্র লোকৰ লৰা ছোৱালীয়ে টকা পয়সা নিদিয়াকৈ চাকৰি পাব যিখন অসমত দেউতাক মাকৰ লৰা ছোৱালীয়ে তীৰ্থযাত্ৰা কৰিবলৈ লৈ যাব যিখন অসমৰ মানুহ গাঁৱলৈ যাব যিখন অসমৰ মানুহে সনাতনৰ পৰিয়াল কেন্দ্ৰিক যি পৰম্পৰা আছিল সেই পৰম্পৰাক আকৌ এবাৰ নতুনকৈ ৰক্ষা কৰিব এয়া হৈছে আমাৰ আদৰ্শ আৰু ইয়াত আমাৰ কোনো ব্যক্তিগত স্বাৰ্থ নাই এনেকুৱা নহয় যে দুঘণ্টা ইন্টাৰনেট বন্ধ কৰি থাকোঁতে চিএমৰ মোবাইলটো খোলা আছে বুলি চিএমৰ মোবাইলো বন্ধ আছে গতিকে আমাৰ কথাটো হ'ল ওলা উবেৰৰ স্বাৰ্থত আমি কাম কৰি আছো এতিয়া কোনোবাই ভাবে দুঘণ্টা বন্ধ হ'ল ঠিক আছে এটা বিজনেছ নাহিলে 100 টকা গ'ল লৰাটোৱে যে চাকৰি পালে গোটেই জীৱনটো তেওঁলোকৰ বনি গ'ল গতিকে এই কথাবিলাক আমি নিব আৰু সেইকাৰণে অসমৰ দুখীয়া দৰিদ্ৰ ৰাইজে আমাক আজি অফুৰন্ত আশীৰ্বাদ দিছে আজি আমি আগবাঢ়ি গৈ থাকিব পাৰিছো আজি কেইদিনমান হ'ল যে পৰীক্ষা পাতিছো ইণ্টাৰনেট কিয় বন্ধ কৰিছো মানুহে এইটো চিন্তা কৰিব লাগে যে 40,000 লৰা ছোৱালীয়ে টকা পইচা নিদিয়াকৈ চাকৰি পাব তাতকৈ আমাৰ সমাজত ডাঙৰ কথা কি হ'ব ঠিক আছে দুঘণ্টা ইন্টারনেট বন্ধ কৰি দিলো মোৰ লৰা ছোৱালীৰ কাৰণে অসমতো ইন্টারনেটটো থাকিব লাগে বুলিতো কোনো কথা নাছিল এয়ারটেল বন্ধ নহয় কেতিয়াবা তেওঁলোকৰ কাৰিকৰী বিজুতিৰ কাৰণে ৰিলায়েন্স বন্ধ নহয় কেতিয়াবা কাৰিকৰী বিজুতিৰ বাবে মোৰ লৰা ছোৱালীৰ ভৱিষ্যতৰ কাৰণে চৰকাৰে কিয় বন্ধ কৰিব লাগে মই নিজেই বন্ধ কৰি থৈ দিছো বোলে উবেৰ ওলাৰ ক্ষতি হৈছে তেওঁলোকে বুজি নাপায় যে আটাইতকৈ লাভ হৈছে উবেৰ ওলাৰ কাৰণ উবেৰ ওলাৰ লৰা ছোৱালীয়ে টকা পইচা নিদিয়াকৈ চাকৰি পাব কাৰণ উবেৰ ওলাৰ ড্ৰাইভাৰক লাখ টকা ঘোষ দিব পৰা তেওঁলোকৰ শক্তি নাই এই যে আমি ইন্টাৰনেট বন্ধ কৰিছো উবেৰৰ কাৰণে কৰিছো ওলাৰ কাৰণে কৰিছো ৰিক্সা চালকৰ কাৰণে কৰিছো ঠেলা চালকৰ কাৰণে কৰিছো কৃষকৰ কাৰণে কৰিছো কাৰণ তেওঁলোকে ৰাকেশ পালক 16 লাখ টকা 20 লাখ টকা দি চাকৰি লোৱাৰ সক্ষমতা তেওঁলোকৰ নাই গতিকে এইখন হল নতুন সমাজ আমি এখন নতুন অসম নির্মাণ কৰিব খুজিছো যত বিদ্যাঞ্জলি হব যত দরিদ্র লোকৰ লৰা ছোৱালীয়ে টকা পয়সা নিদিয়াকৈ চাকৰি পাব যিখন অসমত দেউতাক মাকৰ লৰা ছোৱালীয়ে তীৰ্থযাত্ৰা কৰিবলৈ লৈ যাব যিখন অসমৰ মানুহ গাঁৱলৈ যাব যিখন অসমৰ মানুহে সনাতনৰ পৰিয়াল কেন্দ্ৰিক যি পৰম্পৰা আছিল সেই পৰম্পৰাক আকৌ এবাৰ নতুনকৈ ৰক্ষা কৰিব এয়া হৈছে আমাৰ আদৰ্শ আৰু ইয়াত আমাৰ কোনো ব্যক্তিগত স্বাৰ্থ নাই এনেকুৱা নহয় যে দুঘণ্টা ইণ্টাৰনেট বন্ধ কৰি থাকোঁতে চিএমৰ মোবাইলটো খোলা আছে বুলি চিএমৰ মোবাইলো বন্ধ আছে গতিকে আমাৰ কথাটো হ'ল ওলা উবেৰৰ স্বাৰ্থত আমি কাম কৰি আছো এতিয়া কোনোবাই ভাবে দুঘণ্টা বন্ধ হ'ল ঠিক আছে এটা বিজনেছ নাহিলে 100 টকা গ'ল লৰাটোৱে যে চাকৰি পালে গোটেই জীৱনটো তেওঁলোকৰ বনি গ'ল গতিকে এই কথাবিলাক আমি নিব আৰু সেইকাৰণে অসমৰ দুখীয়া দৰিদ্ৰ ৰাইজে আমাক আজি অফুৰন্ত আশীৰ্বাদ দিছে আজি আমি আগবাঢ়ি গৈ থাকিব পাৰিছো